শ্রীমন্ত অঙ্গদা ইউনিভার্সিটির বিএসসি মেডিকেল টেকনোলজি কোর্স লগতে ডিপ্লোমা ইন প্যারামেডিকেল কোর্সের অনলাইন অ্যাপ্লিকেশন ফর্ম ফিল আপ কেনেকৈ করিব লাগে এই ভিডিওর জড়িতে ফুল প্রসেস জনাই দেব আর এটা ইম্পর্টেন্ট পয়েন্ট ছাত্র ছাত্রীক জনাই দিব বিচারিছো। এতিয়ার পর অসমত প্রাইভেট কলেজত প্যারামেডিকেল কোর্সত এডমিশন লবলৈ বা বিএসসি মেডিকেল টেকনোলজি কোর্সত এডমিশন লবলৈ এই পরীক্ষা দিব লাগিব। প্রাইভেট বা সরকারি কলেজত এডমিশন লবলৈ এই পরীক্ষা দিব লাগিব, তার পিছতে এডমিশন লব পারিব। অনলাইন ফর্ম ফিল আপ করবলে কাম করবে এই ভিডিও ডেসক্রিপশন বক্সত লিঙ্ক দেখব, লিঙ্কত ক্লিক করলে পেজ এখন পাব। এই পেজের তলত ইম্পর্টেন্ট লিঙ্ক সেকশন আছে, তাতে আহিব। আহি ইয়াতে অনলাইন অ্যাপ্লিকেশন আছে আর ইয়াতে ক্লিকের অপশন আছে, এই ক্লিকের অপশনত এতে আমি ক্লিক করে দিব। যেতে আমি ক্লিকের অপশনত ক্লিক করছো এনে ধরনের ইন্টারফেস আইছে, ইয়াতে লিখা আছে অ্যাপ্লিকেশন ফর্ম। এই অ্যাপ্লিকেশন ফর্মত এতে আমি ক্লিক করে দিব। যেতিয়া মই এপ্লিকেশন ফর্মত ক্লিক কৰিছোঁ এনেধৰণে ইন্টাৰফেচ আহিছে, ইয়াতে ইম্পৰ্টেণ্ট পইণ্ট উল্লেখ কৰিছে ছাত্ৰ বা ছাত্ৰী যেতিয়া ফটো উঠিব সেই ফটোত কেণ্ডিডেটৰ নাম লিখা হ'ব লাগিব আৰু তাৰিখ লিখা হ'ব লাগিব, ফ্ৰণ্ট অফ দ্য চিষ্ট ইয়াতে উল্লেখ কৰিছে। তাৰপিছত কাম কৰিব এই পেজৰ তলত নেক্সট অপশ্যন আছে, এই নেক্সট অপশ্যনত ক্লিক কৰি দিব লাগিব। এতিয়া মই নেক্সট অপশ্যনত ক্লিক কৰি দিম। যেতিয়া মই নেক্সট অপশ্যনত ক্লিক কৰিছোঁ ইয়াতে এনেধৰণৰ ইণ্টাৰফেচ আহিছে, ইয়াতে কৈছে যে কি কোৰ্চত এপ্লাই কৰিব। বিএছচি মেডিকেল টেকনলজি কোৰ্চ আছে, ডিপ্লোমা ইন পেৰামেডিকেল কোৰ্চ, ছিংগল ছিংগল এপ্লাই কৰিব পাৰিব বা দুটা, যদি দুটাতে এপ্লাই কৰে তেতিয়াহ'লে বহুত দিলেই হ'ল। এতিয়া মই বহুত দিছোঁ কাৰণ এপ্লিকেশ্যন ফি এটাই হ'ব, সেইকাৰণে মই এটা মানে বহুত ছিলেক্ট কৰি দিছোঁ। যদি কোনোবাই পাৰ্টিকুলাৰ মানে এটা কোৰ্চত এপ্লাই কৰিব বিচাৰিছে তেতিয়াহ'লে টিক মাৰ্ক কৰি দিলেই হ'ল। বিএছচি মেডিকেল টেকনলজি কোৰ্চত বিভিন্ন ধৰণৰ কোৰ্চ আছে, অলৰেডি জনাই দিয়া হৈছে। পেৰামেডিকেল কোৰ্চত বিভিন্ন ধৰণৰ কোৰ্চ আছে, এইবিলাক ছাত্ৰ ছাত্ৰীক আগতে মানে জনাই দিয়া হৈছে। এতিয়া মানে প্ৰথম ইয়াতে কৈছে যে নাম লিখিব লাগিব, ছাত্ৰ বা ছাত্ৰীৰ নাম লিখিব লাগিব। ইয়াতে কৈছে যে এইচ এছৰ চাৰ্টিফিকেট বা মাৰ্কশ্বিটত যেনেকুৱা নাম লিখা আছে লিখিব লাগিব। ইয়াতে 2 নম্বৰত কৈছে যে ফাদাৰ্ছ নেম, মানে দেউতাকৰ নাম এইটো বক্সত লিখিব লাগিব। 3 নম্বৰত কৈছে মাকৰ নাম, মাকৰ নাম ইয়াতে লিখিব লাগিব। তাৰপিছত জেণ্ডাৰ কি হয়, মেল ফিমেল যাৰ যিটো হয় ইয়াতে লিখিব লাগিব। তাৰপিছত ইয়াতে ডেট অফ বাৰ্থ, ইয়াতে মই ক্লিক কৰিছোঁ, ইয়াতে কেলেণ্ডাৰ আহিছে, ইয়াতে মই চনটো ছিলেক্ট কৰিম, মানে কেতিয়া জন্মগ্ৰহণ কৰিছিল সেই চনটো ইয়াৰ পৰা মই বাছনি কৰিম। তাৰপিছত মান্থ ছিলেক্ট কৰিব লাগিব, ইয়াতে মই ছিলেক্ট কৰিছোঁ 2000 আৰু মান্থ আছিল অক্টোবৰ আছিল। তাৰপিছত ইয়াতে মই ছিলেক্ট কৰিছোঁ এপ্লিকেণ্টৰ ডেট অফ বাৰ্থ মই ছিলেক্ট কৰিছোঁ আৰু অট'মেটিক ডিটেক্ট কৰি লৈছে, মানে কিমান বছৰ হৈছে আৰু কিমান মান্থ হৈছে, তাৰিখ কিমান হৈছে ইয়াতে মানে ডিটেইলছ আহিছে। কেণ্ডিডেটৰ কাষ্ট কি হয়, জেনেৰেল অ' বি চি এম অ' বি চি এছ চি এছ টি যাৰ যিটো হয় এইটো টিক মাৰ্ক কৰি দিব লাগিব। তাৰপিছত ইয়াতে সুধিছে যে টি জি এল হয়নে নাই, যদি টি জি এল হয় তেতিয়াহ'লে ইয়াতে কৈছে যে ইয়েছ কৰি দিব লাগিব আৰু যদি নহয় ন' টিক মাৰ্ক কৰি দিব লাগিব। তাৰপিছত ইয়াতে কৈছে যে এই এপ্লিকেণ্ট টি জি এল নহয়, মই টিক টিক ন' টিক কৰি দিছোঁ, এক্স টি জি এল নহয় ন' টিক মাৰ্ক কৰি দিছোঁ। তাৰপিছত স্বৰ ইৰিয়াৰ নহয়, ন' টিক মাৰ্ক কৰি দিছোঁ। তাৰপিছত ফিজিকেল হেণ্ডিকেপ নহয়, ন' টিক মাৰ্ক কৰি দিছোঁ। তাৰপিছত ইণ্ডিয়ান হ'ব এই এপ্লিকেণ্ট, ভাৰতৰ নাগৰিক হয়। ইয়াতে কৈছে যে ফিজিকেল আইডেণ্টিফিকেশ্যন মাৰ্কছ, ইয়াতে মানে কৈছে যে কাৰোবাৰ যদি হাত ভৰিত দাগ আছে বা গালত কিবা দাগ আছে সেই আইডেণ্টিফিকেশ্যন মাৰ্কটো দিব লাগে, দুটা দিছে। এইটো বাধ্যতামূলক নহয়, নিদিলেও হৈ যায়, যদি আছে দিব পাৰিব। তাৰপিছত এইটো কৈছে যে অসমৰ বাসিন্দা হয়নে নাই, ইয়েছ কৰি দিছোঁ। এতিয়া মই এড্ৰেছ লিখিম, এড্ৰেছ লাইনত ভিলেজ পোষ্ট অফিচ পি এছ, তাৰপিছত চিটিৰ নাম লিখিম, পিনক'ড লিখিম, ডিষ্ট্ৰিক্ট লিখিম, তাৰপিছত ষ্টেট আছাম লিখিম। আৰু এই দুটা এড্ৰেছ যদি ছেম হয় তেতিয়াহ'লে মই কি কৰিম, ইয়াতে ছেম অফ দ্য ইয়াৰ ছেম অফ বুলি ইয়াতে টিক মাৰ্ক কৰি দিম। এইখিনি এতিয়া মানে অট'মেটিক ফিল হৈ যাব। এতিয়া মই এইখিনি ফিল আপ কৰিম। এতিয়া মই এড্ৰেছটো এনেকৈ ফিল আপ কৰিছোঁ, প্ৰথম মই গাঁৱৰ নাম লিখিছোঁ, তাৰপিছত দ্বিতীয় বক্সত পোষ্ট অফিচৰ নাম লিখিছোঁ, তৃতীয় বক্সত পি এছ কি হয়, তাৰপিছত চিটি কি হয়, পিনক'ড, ডিষ্ট্ৰিক্ট আৰু আছাম ছিলেক্ট কৰি দিছোঁ। এতিয়া মোৰ মানে এড্ৰেছটো ছেম আছে, এতিয়া মই কাম কৰিম, ইয়াতে এছ এবভ বুলি টিক মাৰ্ক কৰি দিম। এইখিনি যেতিয়া কৰি দিছোঁ ইয়াতে নতুনকৈ মানে মোবাইল নম্বৰটো দিব লাগিব আৰু ইমেইল এড্ৰেছটো দিব লাগিব, বাকী একো ফিল কৰিব নালাগে, ছেমেই আছে। সেইকাৰণে মই ইয়াতে মোবাইল নম্বৰ আৰু ইমেইল আইডি এণ্টাৰ কৰি দিম, টেলিফোন নম্বৰ দিব নালাগে, এছ টি ডি কোড দিব নালাগে, মোবাইল নম্বৰ আৰু ইমেইল আইডি দি দিম। তাৰপিছত ইয়াতে যে পৰীক্ষা ক'ত মানে দিব, চেণ্টাৰ ক'ত হ'ব, এই এপ্লিকেণ্টৰ তেজপুৰ ওচৰত হ'ব, মই তেজপুৰ ছিলেক্ট কৰি দিছোঁ। তাৰপিছত মানে কি কি ছাবজেক্টত এপিয়াৰ হ'ব, ইংলিছ, ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি বাধ্যতামূলক হয়, তো এইটো মানে টিক মাৰ্ক কৰি দিছোঁ।
তাৰপিছত ইয়াতে বোৰ্ড কি আছিল, CBSE নে বেলেগ আছিল, এই এপ্লিকেণ্টৰ কি আছিলে, আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল বোৰ্ড আছিল, মই আদাৰ বোৰ্ড চিলেক্ট কৰি দিছোঁ। এতিয়া মই ইয়াতে চিলেক্ট কৰিম পাছ, মানে পাছ কৰিছে মানে সেইকাৰণে পাছ দিছোঁ। আৰু যদি APR হৈছে মানে APR কোনবিলাক, যিসকল মানে ছাত্ৰ ছাত্ৰীৰ পৰীক্ষা দিছে এতিয়ালৈকে, যদি ASSৰ ৰিজাল্ট পোৱা নাই সেইসকল ছাত্ৰ ছাত্ৰী APRing মানে চিলেক্ট কৰিব, পাছ কৰিছে সেইকাৰণে মই পাছ ইয়াতে টিক মাৰ্ক কৰি দিছোঁ। ইয়াতে কৈছে যে ডেট অফ পাছিং, মানে ASS কেতিয়া পাছ কৰিছে সেই তাৰিখটো ইয়াতে লিখিব লাগিব, আৰু মাৰ্কশ্বীটত লিখা আছে মানে কেতিয়া পাছ কৰিছে সেই তাৰিখটো ইয়াতে লিখা আছে, সম্পূৰ্ণ তাৰিখটো ইয়াতে মই লিখি দিম। তাৰপিছত ইয়াতে কৈছে যে ক'ৰ পৰা ASS পাছ কৰিছে সেই কলেজৰ নাম লিখিব দিছে 2 নম্বৰ বক্সত। তাৰপিছত নেম অফ বোৰ্ড, মানে ক'ৰ পৰা পাছ কৰিছে সেই বোৰ্ডৰ নাম লিখিব দিছে, ইয়াতে মই বোৰ্ডৰ নাম লিখিম আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল, চমুকৈ মই লিখি দিছোঁ। তাৰপিছত ইয়াতে কৈছে যে ইংলিছ ছাবজেক্টত টোটেল মাৰ্কছ কিমান আছিল, 100 আছিল। তাৰপিছত ফিজিক্সত কিমান আছিল, 100 মাৰ্কৰ মানে পৰীক্ষা হৈছিল। তাৰপিছত কেমিষ্ট্ৰি 100 মাৰ্কৰ মানে পৰীক্ষা হৈছিলে। তাৰপিছত বায়'লজি 100 মাৰ্কৰ পৰীক্ষা হৈছে, 4খন ছাবজেক্ট। তাৰপিছত ইয়াতে উল্লেখ কৰিছে যে ইংলিছত কিমান পাইছে ASSত, মানে 100ৰ ভিতৰত কিমান পাইছে, মাৰ্কশ্বীটত লিখা আছে, ইয়াতে মই লিখি দিম। ইয়াতে মই লিখিছোঁ ইংলিছত কিমান পাইছে, ইয়াতে মই লিখিছোঁ কেমিষ্ট্ৰিত কিমান, ফিজিক্সত কিমান পাইছে লিখিছোঁ, কেমিষ্ট্ৰিত কিমান পাইছে, বায়'লজিত কিমান পাইছে। এতিয়া মই লিখিম মানে পাৰ্চেণ্ট কিমান হ'ব, 66, 58, তাৰপিছত 56, তাৰপিছত 53%। ইয়াতে কৈছে যে এগ্ৰিগেট পাৰ্চেণ্ট, মানে 4খন ছাবজেক্ট মিলি কিমান হ'ব, মাৰ্কছ ৰেকৰ্ডত লিখা আছে, এইখিনি মই কি কৰিম, কেলকুলেট কৰিম, হিচাপ কৰি তাৰপিছত মানে 4ৰে হৰণ কৰি দিম, তাৰপিছত পাৰ্চেণ্টটো ওলাই পাওঁ। ইয়াতে মই পাৰ্চেণ্টটো ওলাইছোঁ 4খন ছাবজেক্টৰ এগ্ৰিগেট বুলি কৈছে, 4টা কেলকুলেট কৰিছোঁ নম্বৰ টোটেল আৰু হৰণ কৰি দিছোঁ 4ৰে, ইয়াতে ওলাইছে। এতিয়া মই কাম কৰিম, ইয়াতে ফটো আপলোড কৰিম, ফটো তাৰপিছত ছিগনেচাৰ আপলোড কৰি ইয়াতে মই নিজৰ ইচ্ছামতে পাছৱৰ্ড বনাম, তাৰপিছত সেই পাছৱৰ্ডটো ৰি এণ্টাৰ কৰিম, ৰি এণ্টাৰ কৰি ছাবমিট অপশ্যনত ক্লিক কৰি দিম। এতিয়া মই এইখিনি ফিল কৰি ছাবমিট অপশ্যনত ক্লিক কৰি দিম। যেতিয়া মই ছাবমিট অপশ্যনত ক্লিক কৰিছোঁ এনেদৰে ইণ্টাৰফেচ আহিছে, পপ আপ মেছেজ আহিছে, ইয়াতে অ'কে অপশ্যন আছে, এতিয়া মই অ'কে অপশ্যনত ক্লিক কৰি দিম। ছাবমিট যেতিয়া কৰিছোঁ তাৰপিছত এনেদৰে ইণ্টাৰফেচ আহিছে, ইয়াতে কৈছে যে 2000 পে'মেণ্ট কৰিব লাগে, পে'মেণ্ট কৰিবলৈ ইয়াতে কৈছে যে প্লিজ লগ ইন এণ্ড মেক পে'মেণ্ট, য'ত প্লিজ লগ ইন এণ্ড মেক পে'মেণ্ট আছে তাতে মই এতিয়া ক্লিক কৰি দিম। তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহিছে, ইয়াতে লগ ইন ফৰ্ম আছে, য'ত লগ ইন ফৰ্ম আছে এই অপশ্যনত এতিয়া মই ক্লিক কৰি দিম। তাৰপিছত ইয়াতে এপ্লিকেশ্যন নম্বৰ দিম, তাৰপিছত পাছৱৰ্ড নিজৰ ইচ্ছামতে বনাইছিলোঁ সেই পাছৱৰ্ডটো ইয়াতে এণ্টাৰ কৰিম আৰু লগ ইনত ক্লিক কৰি দিম। লগ ইন হোৱাৰ পিছত এনেধৰণৰ ইণ্টাৰফেচ আহিছে, লেফ্ট ছাইড বাওঁফালে লিখা আছে মেক পে'মেণ্ট, অনলাইন পে'মেণ্ট অপশ্যন আছে, এতিয়া মই অনলাইন পে'মেণ্ট অপশ্যনত ক্লিক কৰি দিম। তাৰপিছত এনেধৰণে ইণ্টাৰফেচ আহিছে, ইয়াতে প্ৰথম কৈছে যে এপ্লিকেণ্টৰ নাম পুনৰ লিখিব লাগিব, দেউতাকৰ নাম পুনৰ লিখিব লাগিব, মাকৰ নাম পুনৰ লিখিব লাগিব, তাৰপিছত ডেট অফ বাৰ্থ পুনৰ ফিল আপ কৰিব লাগিব, ইমেইল আইডি পুনৰ দিব লাগিব, মোবাইল নম্বৰ, তাৰপিছত এপ্লিকেশ্যন আইডি নম্বৰ, তাৰপিছত ইয়াতে কৈছে যে কোৰ্চ, এইটো ইম্পৰ্টেণ্ট হয়, এইটো চিলেক্ট কৰিব লাগিব, ইয়াত মানে বহুতকেইটা কোৰ্চ আছে। যেতিয়া এই অপশ্যনত ক্লিক কৰিব ইয়াতে মানে চিলেক্ট কৰিব লাগিব যে BSc মেডিকেল টেকনলজি এণ্ড ডিপ্ল'মা পেৰামেডিকেল কোৰ্চেছ, এইটো চিলেক্ট কৰি দিব লাগিব। পুনৰ জনাই দিছোঁ, এইটো ইম্পৰ্টেণ্ট হয়, BSc মেডিকেল টেকনলজি এণ্ড ডিপ্ল'মা ইন পেৰামেডিকেল কোৰ্চেছ, এইটো চিলেক্ট কৰি দিব লাগিব। অট'মেটিক ডিটেক্ট কৰি লৈছে কিমান মানে এপ্লিকেশ্যন ফি পে'মেণ্ট কৰিব লাগিব। এতিয়া মই এইখিনি ফিল কৰি তাৰপিছত পে' অপশ্যনত ক্লিক কৰি দিম। যেতিয়া মই পে' অপশ্যনত ক্লিক কৰিছোঁ এনেধৰণৰ ইণ্টাৰফেচ আহিছে পুনৰ, তাৰপিছত মেক পে'মেণ্ট, এতিয়া মই মেক পে'মেণ্টত ক্লিক কৰি দিম। তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহিছে, ইয়াতে লিখা আছে যে পে' উইথ, মানে কেনেকৈ পে' কৰিব, ইজি প্ৰচেছ হ'ব, এইটো হ'ব যে UPI আইডি, যিকোনো ফোন পে', গুগল পে' বা পে'টিএমৰ জৰিয়তে পে'মেণ্ট কৰিব পাৰিব, বা QR ক'ড, ইয়াতে QR ক'ড স্কেন কৰিলে হৈ যাব, ইজি প্ৰচেছ এইটো হ'ব, ভাৰত QR, ইয়াতে ফোন পে', পে'টিএম, গুগল পে', ইয়াতে যদি স্কেন কৰি দিয়ে আৰু 2000 পে'মেণ্ট কৰি দিলে হৈ যাব, এইটো ইজি প্ৰচেছ, বেষ্ট হয়। তো যিসকলে এইটো QR ক'ড ইউজ কৰিব বিচাৰিছে ইউজ কৰিব পাৰিব, আৰু বা UPI আছে, UPI আইডিটো ইউজ কৰিব পাৰিব।
চার্জি টু কমফর্টেবল হয় এই মতে পেমেন্ট করলে হল, এনেকৈ মানে পেমেন্ট করিব লাগিব। তারপিছত যেতিয়া সাকসেস হব তারপিছতে মানে ক্যান্ডিডেট এই অ্যাপ্লিকেশন ফর্মটো মানে প্রিন্ট আউট করিব পারিব। এতে কাম করক, এই ভিডিও ডেসক্রিপশন বক্সত লিঙ্ক দিছো, লিঙ্কত ক্লিক করে ফর্ম ফিল আপ করক। বর্তমান ফর্ম ফিল আপর লিঙ্ক অ্যাক্টিভ হয়েছে আর মই পেমেন্টটো পিছত করিম।